যিহেতু মাজত মাত্র দুটা দিন, তারপরে আমার অসমিয়ার হেঁপাহর ভোগালী, এটা রাজ্যজুড়ি চলি আছে ভোগালীর যে প্রস্তুতি সেই প্রস্তুতি। মই বর্তমান উপস্থিত আছো লক্ষিমপুর জেলার বিহপুরিয়ার জকাইপুলা সমনিগাঁওত। সমনিগাঁও পরিবেশে সুকিয়া, ইয়াত রাইজে একেলগে ভোগালীর এসাজ খাবর কারণে অত্যন্ত যা যোগাড় করেছে, আর যা যোগাড় কোনো ত্রুটি করা নাই। আর তারলগে প্রস্তুত করে আছে একটা সুদৃশ্য ভেলাঘর, একটা ভেলাঘর রংঘর আর্হি একটা ভেলাঘর প্রস্তুত করে আছে। আর তার সমানে সমানে রাইজর মাজত যে উৎসাহ উদ্দীপনা সেয়া নকই নোৱাৰি। কব লাগিব যে ভেলাঘর প্রস্তুত করা সময়ের পৰা ইতিমধ্যে খানা বা ৰাজহুৱা ভোজ আৰম্ভ হৈ গল। মই পোনে পোনে আখললৈ যাব বিচাৰিছোঁ। আখলৰ পৰিবেশ সেয়া, মাংস কত আছে? খুড়ীদা মাংস কত আছে? মাংস আছে না নাই? মাংস আছে, মাংস আছে। আর কি হব এতিয়া? ও সাজ পানি হব, সাজ হব। আর কি আছে? হ্যাঁ সব হব, সব হব, যিমান বিচার সিমান হব। পিঠা সব হব না? সব হব। আর মানে এতিয়ার পৰা খানা আরম্ভ হলে? আর এয়া হল পরিবেশ। মই পুনৰ কৈছো যে লক্ষিমপুর জেলার বিহপুরিয়ার জকাইপুলা সমনিগাঁওর এই পরিবেশ যে কেবল ভোগালীর সাজটোর কারণে বাদ চাই থকা নাই কোনো। যেতিয়ারপরা ইয়াত ভেলাঘর বনাবর কারণে কাম আরম্ভ করেছিলেন, তেতিয়ারপরা প্রত্যেক দিনাই যিসকল লোক কামত ব্যস্ত থাকে তেওঁলোকে কাম করে আছে। অন্য সকলে গাঁৱৰ যিসকল আপাদেও আছে, বৰদেউ আছে বা এনআইদেউ আছে, সকলো ওলাই আহি এই কাম কৰি থকা ডেকাসকলক এসাজ ভাত খোৱাবৰ কাৰণে প্ৰস্তুতি চলাই আছে। মই দেখুৱাই আছোঁ, ইটো কামত লাগি আছে, তথাপিতো অকণমান আমনি কৰিম। কাম চাগে চলি আছে নহয় জানো? কাম পুৰা পৰিদ্ৰমে চলি আছে আমাৰ ইয়াত, আৰু বেছি দিন নাই। সময়মতে হবগেনে? সময়মতে হৈ যাব, হৈ যাব, হৈ যাব। কি কি হব ইয়াত খানা? উৰুকাৰ খানা, ভাত সাজত কি কি থাকিব? উৰুকা মানে আমাৰ ভোগালী বুলি গম পাইছেই, গতিকে ভোগৰ আমি ভোগ কৰিবই লাগিব। আমাৰ গাহৰি থাকিব, মুৰ্গী থাকিব, হাঁহ থাকিব, মাছ থাকিব, আৰু অন্যান্য আমাৰ আপোনাৰ টেকেলি পিঠা, চুঙা পিঠা, লগতে আপোনাৰ চুঙা চাউল, মানে জা জলপানৰ পৰা আৰম্ভ কৰি এসাজ ভাতত যিমান থাকিব লাগে মাছ মাংস সকলো থাকিব, সকলো থাকিব, সকলো থাকিব। আৰু সকলো আমাৰ ইয়াত 100-150 মানুহ আছে, একেলগে একেলগে খাম, গোটেইখিনি আহিব, সব খোৱা বোৱা ইয়াত থাকিব। নাচ হয়, মই অন্য এটা কথা সোধোঁ যে প্ৰত্যেক বছৰে আপোনালোকে এনেকৈ কৰে? হয়, আমি এনেকৈ কৰোঁ প্ৰত্যেকবাৰ, কিন্তু আমি অহা দুবছৰ হৈছে মানে ভালকৈ কৰা হ'ব। আগৰ আমি ৰংঘৰ বনাইছিলোঁ, এইবাৰ আমি কাৰেংঘৰ আৰ্হি এটা ঘৰ বনাই ৰংঘৰ। মই পুনৰ মোৰ সহযোগী যিটো ভেলাঘৰ, সেই ভেলাঘৰ আৰ্হি দেখুৱাবৰ কাৰণে যত্ন মই কৰিছোঁ মোৰ সহযোগী সহায়ত, যে কাৰেংঘৰ আৰ্হিৰে নৰাৰে এটা ভেলাঘৰ বনাবৰ কাৰণে প্ৰস্তুতি চলাই আছে। কাম কাজ এতিয়াও চলি আছে, শেষ হোৱাগৈ নাই, মাজত দুটা দিন আছে। দুটা দিনৰ পিছত হয়তো এই ভেলাঘৰটো এটা সুন্দৰ ৰূপ ল'ব, এতিয়াও সুন্দৰ হৈয়ে আছে। তথাপিতো ক'ব লাগিব যে ৰাইজৰ যি প্ৰচেষ্টা সেয়া নিতান্তই শলাগ ল'বলগীয়া। কামত এতিয়াও ব্যস্ত হৈ আছে। মই পুনৰ আখললৈ যাম, মই এজনী নবৌ লগ পাইছোঁ। নবৌ, আপোনাৰ ওচৰলৈকে আহিছোঁ। এই বাৰু, ভাত সাজ দেখিলোঁ, ঘৰত কেনেকুৱা যা যোগাৰ? জা জলপান ইত্যাদি হৈছেগে নাই? ঘৰত সান্দহগুড়ি খুন্দা হ'ল, মুড়ি বনোৱা হ'ল, ভজা চাউল, পিঠা খুন্দা নাই এতিয়ালৈকে, কাইলৈ খুন্দিম বুলি ভাবিছোঁ। সাজ কেইকলত হৈছে পিছে? সাজ 5 কলমান হ'ব। নিজে খাবনে আলহী মাতিছে নে নাই? আলহী আহিব, গাঁৱৰ অতিথি, নিজে বাৰু নেখাওঁ। এই ভেলাঘৰত যি সাজ ৰাতি সন্ধিয়াৰ ভাত হ'ব, তাৰ পূৰ্বে তাৰ আগে আগে হয়তো সাজ 2 এবাটি আমাৰ ল'ৰাহঁতে খাব বিচাৰিব, তাৰ কাৰণেও চাগে আনিব। হয়, আনিব লাগিব, দিব লাগিব তেখেতলোকক খাবলৈ। বহুত কষ্টৰে ভেলাঘৰ বনাব, তেখেতলোকক কেইবাটিমান দিব লাগিব আৰু। এয়াই হ'ল ভোগালীৰ উৎসাহ। মই পুনৰ কৈছোঁ যে ৰাজ্যজুৰি যেনেদৰে বিভিন্ন প্ৰান্তত বহুজন ব্যস্ত আছে মেজি সজাত, বহুজন ব্যস্ত আছে জা জলপান যোগাৰ কৰাত, আৰু বহু ডেকা গাভৰু ব্যস্ত আছে এতিয়া ভেলাঘৰ প্ৰস্তুত কৰাত। মই বিভিন্ন প্ৰান্তৰ পৰা, লখিমপুৰ জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা দেখুৱাবলৈ যত্ন কৰিছোঁ। আৰু আজি এই মুহূৰ্তত মই উপস্থিত আছোঁ, পুনৰ কৈছোঁ যে লখিমপুৰ জিলাৰ বিহপুৰিয়াৰ জকাইপুলাৰ সমনিগাঁৱত বৰ্তমান উপস্থিত আছোঁ। সমনিগাঁৱৰ ৰাইজৰ উৎসাহ দেখুৱাবলৈ যত্ন কৰিছোঁ পুনৰবাৰ। মই ডেকাসকল যদি ওচৰলৈ আহে, মই পুনৰবাৰ কথা পাতিবলৈ যত্ন কৰিম। মই আপোনাৰ ওচৰলৈকে আহিছোঁ যে চাওক যে দিনক দিনে আমাৰ যি ভেলাঘৰ ৰূপ দিনক দিনে সলনি হৈছে। আপোনালোকে যোৱাবাৰ কি কৰিছিলে পথ? আমি যোৱাবাৰ ৰংঘ কৰিছিলোঁ, এইবাৰ এতিয়া কৈছে ভেলাঘৰ মেলাঘৰ হৈছে বুলি কৈছে, কিন্তু সেইটো কথা নহয়, আমি সেইটো দেখাব বিচাৰিছোঁ। আমাৰ নৱপ্ৰজন্মই যদি এইটোকো নকৰে তেতিয়াহ'লে আমাৰতো অকণমান অসুবিধা হ'ব। আমিতো ভেলাঘৰটো সদায় ৰক্ষা কৰিব লাগিব, সেইকাৰণে আমি এবাৰ ৰংঘৰ আহিয়ে কৰিছোঁ। আমি একে মেলাঘৰ কৰা নাই, কিন্তু আমি এইটো জ্বলাই নিদিওঁ। এইটো আমাৰ এনেকুৱা হ'ব যে আমাৰ গোটেই ৰাইজে সেইটো আকৌ ক'ব যে কোনে ল'ব, কোনে লৈ আমি সেইটো আকৌ তেওঁলোকক মানে যে লওঁ বুলি কয় তেওঁক দি দিম। আমি এইটো জ্বলাই নিদিওঁ, কিন্তু আমি ভেলাঘৰটো আমি জ্বলাই নিদিওঁ, কাৰণ আমি
আমি কাৰেংঘৰটো আমি জ্বলাই দিবলৈ আমাৰ সাহস নাই, যদিও বা প্ৰতীক তথাপিতো জ্বলাই দিয়াৰ সাহস নাই। যি নহওক এটা সুন্দৰ পৰিৱেশ আৰু ইয়াত হয়তো অভাৱ একো নাই, অনাটন একো নাই, সকলো আনন্দ মুখেৰে ওলাই আহিছোঁ। বৰদেউতা, এই তাহানিৰ কিবা বিহু চিহু আপোনালোকে যে হেৰিয়াত গাইছিলে ভেলাঘৰ ৰাতি থাকোঁতে গাইছিলে, এটা বনৰীয়া নামতো পৰে সেইখিনি, তেনেকুৱা এফাকি মনত পৰিছেনে নাই, ধৰিব পাৰিবনে? এই ভেলাঘৰত যে ৰাতি তাহানিতে আপোনালোক আছিলে, ৰাতি যে গাই থাকে আনে কোনোবাই শুনাতকৈ, মনত আছেনে? ধৰক ধৰক দেহিয়েনে হৰে মাঘৰে বিহু নেপাতি কেনে কৈ থাকোঁ। নিতান্তই ক'ব লাগিব, অসমীয়াই মাঘৰ বিহু নপতাকৈ থাকিব নোৱাৰে, কাৰণ এয়াই ভোগালীৰ সময়। বিভিন্ন সা সমস্যা পাৰ কৰি অতিক্ৰম কৰি আহি এইকেইটা দিনতে অসমীয়াই সুযোগ পায় আনন্দ ফূৰ্তি কৰিবৰ কাৰণে, নিতান্ত ইয়াৰ সুযোগ এৰিব কোনো নিবিচাৰে, তাৰে প্ৰস্তুতিটো সৰ্বত্ৰ চলিছে। আৰু মই পুনৰ কৈছোঁ যে এই পৰিৱেশ মই দেখুৱাবলৈ যত্ন কৰিলোঁ লখিমপুৰ জিলাৰ বিহপুৰীয়াৰ জকাই পেলোৱাৰ চুমনি গাঁৱৰ পৰা। আৰু কেৱল ইয়াতে নহয়, লখিমপুৰ জিলাৰ বিভিন্ন প্ৰান্তত এনেদৰেই যিসকল গঞা আছে, যিসকল চহা গঞা আছে, তেওঁলোকে কেৱল এতিয়া ব্যস্ত আছে ভোগালীৰ প্ৰস্তুতিত।